অসমৰ কোন জিলাত নাই মুছলমান ডিচিএসপি এজন বিধায়কৰ বিস্ফোৰক মন্তব্য ডক্টৰ হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন ৰাজ্য চৰকাৰখনৰ বিৰুদ্ধে এক বিস্ফোৰক অভিযোগ কংগ্ৰেছৰ বিধায়ক ৱাজিদ আলী চৌধুৰীৰ বিস্ফোৰক অভিযোগ বিধায়ক গৰাকীৰ মতে বিজেপি চৰকাৰে প্ৰশাসনত মুছলমান আমোলা বিষয়া নাইকিয়া কৰিবলৈ বিচাৰিছে ইমানেই নহয় বিজেপি চৰকাৰক সাম্প্ৰদায়িক আখ্যা দি ক'লে এইখন চৰকাৰে এখনো জিলাত দিয়া নাই মুছলমান ডিচিএসপি বিজেপি লাহে লাহে চেষ্টা কৰি আছে কেনেকৈ মুছলিম মুক্ত প্ৰশাসন গঢ়িব পাৰে সেই চেষ্টা বিজেপি চৰকাৰে কৰি আছে বৰ্তমান তো মই দেখা নাই কোনো মুছলমান ডিচি হৈ আছে বুলি এছপি হৈ আছে বুলি দেখা নাই ৱাজিদ আলী চৌধুৰীৰ অভিযোগ চৰকাৰে ইচ্ছাকৃতভাৱে উচ্চ পদৰ পৰা আঁতৰাই ৰাখিছে মুছলমানক কংগ্ৰেছৰ দিনত চাৰি পাঁচগৰাকীকৈ মুছলমান ডিচি এছপি আছিল কিন্তু এইখন চৰকাৰৰ দিনত মুছলমানৰ 36% জনসংখ্যা থকাৰ পিছতো বঞ্চিত কৰা হৈছে না বৰ্তমান অসমততো এজনো মুছলমান ডিচি নাই এজনো এছপি মুছলমান নাই এইটোতো সঁচা কথা য'ত 36% মুছলিম মানে জনসংখ্যা তাত সাংবিধানিক পদত তেনেকৈ থাকিব লাগিছিল কংগ্ৰেছ চৰকাৰৰ সময়ত কেনেকৈ আছিলে তেতিয়া এছপি আছিলে ডিচি আছিলে এতিয়া কিয় নাই তেওঁলোকৰ যোগ্যতা শেষ হৈ গ'ল নেকি বিজেপি দলটোই সাম্প্ৰদায়িক দল গতিকে চৰকাৰটো সাম্প্ৰদায়িক ইমানেই নহয় বদৰুদ্দিন আজমলক বিজেপিয়ে ৰাজনৈতিকভাৱে জীয়াই ৰাখিবলৈ বিচাৰে বুলিও আন এক গুৰুত্বপূৰ্ণ মন্তব্য কৰে বিধায়কজনে বদৰুদ্দিন আজমলক এই চৰকাৰে প্ৰটেকশ্যন দিব কাৰণ বদৰুদ্দিন আজমলক জীয়াই ৰাখিবৰ কাৰণে এই চৰকাৰে চেষ্টা কৰি আছে আৰু কৰি থাকিব কাৰণ বদৰুদ্দিন আজমল জীয়াই থাকিলেহে ৰাজনৈতিকভাৱে জীয়াই থাকিলেহে বিজেপিৰ লাভ হ'ব উল্লেখযোগ্য যে ৰাজ্য চৰকাৰৰ প্ৰশাসনীয় শীৰ্ষ পদবীৰ পৰা মুছলমানক আঁতৰাই ৰখা বুলি বিধায়কজনে যি বিতৰ্কিত তথা বিস্ফোৰক মন্তব্য কৰিছে সেই প্ৰসংগত পৰৱৰ্তী সময়ত ৰাজ্যত কি ধৰণৰ প্ৰতিক্ৰিয়া হ'ব সেয়া সময়তহে লক্ষণীয় হ'ব ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ